অসমৰ ভূমি দখলৰ বাবে সুবুৰিয়া ৰাজ্যসমূহে অব্যাহত ৰাখিছে অপচেষ্টা। মিজোৰাম, অৰুণাচল, মেঘালয়, নাগালেণ্ডকে ধৰি অসমৰ সুবুৰিয়া ৰাজ্যসমূহৰ অহৰহ হেন বৃষ্টি অসমৰ ভূমিত। শেহতীয়াকৈ পুনৰ অসমৰ ভূমি বেদখলৰ অপচেষ্টা চলায় অৰুণাচলী দুৰ্বৃত্তই। এবাৰ লক্ষীমপুৰ জিলাৰ গোলাচলীৰ ভূমি বেদখলৰ চেষ্টা অৰুণাচলীৰ। উল্লেখ্য যে গোলাচলীত অসমৰ ভূমিত থকা কুঁৱৰী নিজৰ বুলি দাবী কৰে অৰুণাচলীয়ে। কুঁৱৰীত কৰ্মৰত ডাম্পাৰ ট্ৰেক্টৰ চালকক ধন দাবী কৰাৰো অভিযোগ অৰুণাচলী আৰক্ষীৰ বিৰুদ্ধে। জানিব পৰা মতে গোলাচলীৰ ভূমি নিজৰ বুলি দাবী কৰা অৰুণাচলৰ আৰক্ষীৰ হাতত নাছিল কোনো চৰকাৰী নথি পত্ৰ। অসম আৰক্ষীৰ সৈতেও অৰুণাচল আৰক্ষীয়ে কৰা নাছিল আগতীয়া যোগাযোগ। অসমৰ ভূমিত অৰুণাচলীয়ে কামত বাধা দিয়া খবৰ পোৱাৰ লগে লগে গোলাচলীত উপস্থিত হয় লক্ষীমপুৰৰ আৰক্ষী আৰু বিহপুৰীয়াৰ ৰাজচক্ৰ বিষয়া। ঘটনাস্থলীত উপস্থিত হয় হাৰমতি থানাৰ ভাৰপ্ৰাপ্ত বিষয়াৰ লগতে বন বিভাগৰ বিষয়াও। তেখেতলে অৰুণাচললৈ মাতি বুলি কৈছে, মাতি বুলি কৈ পিনি আৰু জে চি বিৰ পৰা আপোনাৰ চাবি উলিয়াই লৈ গ'ল, ট্ৰেক্টৰৰ চাবি উলিয়াই লৈ গ'ল। আমি ৰখাইছোঁ, আমি কৈছোঁ আমাৰ প্ৰশাসন আহক, আপোনালোকে আসাম পুলিচক কি জনাইছেনে নাই জনোৱা। তেখেতলৈ কৈছে আমি গৈ জনামগৈ। তেখেতলোকৰ লগত একো ৰিটেন একো নাছিলে, কিবা ভাৰ্বেলি কোনোবাই তেখেতলোকক ইনষ্ট্ৰাকশ্যন দিছে, তেখেতলোক আহিছে, বাকী তেখেতলোকৰ লগত একো নাছিলে কাগজ পত্ৰ। আচলতে পুলিচৰ লগত আৰু এজন হেৰি আহিছিল, ল'ৰা এজন আহিছিলে, সোধ পোছ কৰোঁতে তেখেতলোকৰ লগত একো পাৰ্মিশ্যন নাই, একো নাই, অকল তেখেতলোকৰ বোলে অ'চি ছাৰে পঠিয়াই দিছে, তেখেত আহিছে আৰু ইয়ালে। বৰ্তমানলৈ গোলাচলীত অৰুণাচলীয়ে ছয়বাৰ ভূমি দখলৰ চেষ্টা চলায় বুলি জনায় স্থানীয় ৰাইজে। শেহতীয়াকৈ অসম আৰক্ষীয়ে অৰুণাচলৰ আৰক্ষীক ঘূৰাই পঠিয়াই পৰিস্থিতি নিয়ন্ত্ৰণ কৰে যদিও ভৱিষ্যতে সীমান্ত অঞ্চলটো সুৰক্ষিত হৈ থাকিবনে সেই বিষয়ত অঞ্চলবাসীৰ মনত সৃষ্টি হৈছে সন্দেহৰ। এতিয়া এইটো ছবাৰমান হ'ল নেকি, প্ৰত্যেকবাৰ আহি কয় আৰু এইটো অসমৰ মাটিটো তেখেতলোকৰ মাটি বুলি কয়, কয় বাগানলৈকে তেখেতলোকৰ মাটি চব। আমাৰ এৰিয়াটো সিহঁতৰ, আমাৰ মহল এৰিয়াটো বোলে অৰুণাচলত পৰে বোলে। এই এইটোতো আচলতে বিৱৰমান অঞ্চল নহয় জানো? হয়, কিন্তু যোনখনত বিবাদ হৈ আছে সেইখনত কাম চলি থকা নাই, যোনখনত বিবাদ চলা নাই সেইখনত আমি কাম কৰি আছোঁ, এতিয়া সেইখনো সিহঁতৰ বুলি কৈ আছে। লক্ষীমপুৰৰ পৰা নীলপৱন সভাপণ্ডিত, ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।